হিমন্ত বিশ্ব শর্মায় কংগ্রেস এরি বিজেপিলে যাওয়া বহুদিনেই হল। কংগ্রেসের বহু নেতায় হিমন্ত বিশ্ব শর্মাক পাহরি পেলালে, কিন্তু পাহরিব পৰা নাই হিমন্তর একালর গুরু প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। আসলতে হিমন্তর ভূতে তরুণ গগৈক এতিয়াও লগ এরা নাই। মঙ্গলবারে সংবাদমেলত তরুণ গগৈয়ে হিমন্ত বিশ্ব শর্মার উপর যে মন্তব্য রাখিলে, সেই মন্তব্যর পর স্পষ্ট হিমন্ত বিশ্বক পাহরিব পৰা নাই গগৈয়ে। হিমন্ত বিজেপিলে নগলে জেলল যাবলগিয়া হলহেতেন, হিমন্ত বিজেপিলে নগলে মুকু টানি থাকিলেহেতেন, হিমন্ত গোল বাবে মই বাছি গলো। নিজেহে গোল, আপনি ভাবে নেকি স্যার? আসলে আমার কথা, নগলতো তেওঁ আজি জেলত থাকিব, নেযাব কেলে? মইতো কলোহেঁতেন, আকৌ মোকো লটিয়াই থাকিলে, মোকো লটিয়াই থাকিলেহেঁতেন, হা ময়ো বাছি গ'লোঁ, হা মোকো লটিয়াই থাকিলেহেঁতেন, হয় নহয় কচ? প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে কংগ্ৰেছ আমোলত হিমন্ত বিশ্ব শৰ্মাৰ সৈতে থকা সম্পৰ্কৰ বহু কথাই মঙলবাৰে উল্লেখ কৰিলে। হিমন্তৰ বহু কথা লুকুৱাই ৰাখিছিল, হিমন্তক মই নিৰাপত্তা দিছিল, এতিয়া হিমন্তক বিজেপিয়ে নিৰাপত্তা দিছে। কিছু কথা জানিলে আমি লুকুৱাই ৰাখোঁ, মিছা কথাটো কোৱা নাই। প্ৰটেকশ্যন তেওঁলোকে দিয়া নাই নি, হিমন্তক কেলে দিয়া নাই প্ৰটেকশ্যন? মই প্ৰটেকশ্যন দিলে হিমন্তক দুখ নাই, তাহাঁতি কেলে প্ৰটেকশ্যন দিলে কেলে নাই? আজিতো হেৰিয়ে আনিছে, কি কয়, সৰ্বানন্দ দেখোন তেওঁলোকে দিছে, চাৰ্জ আনিছে, এতিয়াতো মই প্ৰটেকশ্যন দিছে বুলি মোক আনিছিল, এতিয়া কোনে প্ৰটেকশ্যন দিছে? মোৰ কথাটো সেইটোৱে, তেতিয়া বাৰু মই দিছোঁ, মই নাই দিয়া বুলি নকওঁ। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলৰ তিনি ৰাজ্যৰ নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাই ব্যাপক হাৰত প্ৰচাৰ চলাইছিল আৰু ৰণকৌশল প্ৰস্তুত কৰিছিল। তৰুণ গগৈক এই সংক্ৰান্তত কিছু প্ৰশ্ন কৰা হৈছিল। তিনি ৰাজ্যৰ ফলাফলৰ বাবে হিমন্তক বাহ বাহ দিবনে? হিমন্তৰ বাবেই তিনি ৰাজ্যত বিজেপিয়ে ভাল ফলাফল দেখুৱালেনে? ক্ৰেডিট আছে তেতিয়াহ'লে মোদীহঁত বাদ দিয়াই ভাল, হিমন্তক হেৰি পাতি ল'লেই হ'ল দেখোন, ৰাষ্ট্ৰীয় হেৰিত কি কয় পাতি দিয়ক, ইমান যদি হয় তেওঁ পাতি দিয়ক ভাল। আৰু আমাৰ দিনত থাকোঁতে তেওঁৰ আকৌ নিজৰ হেৰিতে দেখোন জিকাব নোৱাৰিলে, কিৰিপুতো হৰালে হাৰিলেই, তাৰপিছত তেওঁৰ জালুকবাৰী সমষ্টিত কি কয় মানস বড়ো আমাৰ এম পি কেন্দ্ৰত 9000 কিলে হাৰিল। আৰু মই তেতিয়া কৈছিলোঁ হিমন্ত, বোলো তোমাৰ তাতো বিপদ আছে, তেতিয়া মোক কৈছিলে নহয় ছাৰ মই বহুত পইচা খৰচ কৰিছোঁ, মই 10000 লিড দিম, 9000 কেনেকৈ কম পাম? তৰুণ গগৈয়ে যেন এতিয়াও পাহৰিব পৰা নাই হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি তৰুণ গগৈৰ এই ক্ষোভ অভিমানৰ নেকি? ব্যুৰো ৰিপৰ্ট, DY365।